Hello, NORTHEAST PSC সকলোকে স্বাগতম জানাইছো আজিৰ the Assam Tribune newspaper analysis সকলোকে স্বাগতম জানাইছো ডিসকাশন স্টার্ট কৰাৰ আগতে ক'ব খুজিছো যে আমি এইটো প্ৰচেষ্টাৰ সহায়ত বেষ্ট এনালাইসিস অফ কারেন্ট অ্যাফেয়ার্স আপোনালোকৰ আগত আনিবলৈ চেষ্টা কৰি আছো যদি আমাৰ ইনিশিয়েটিভটো ভাল লাগি আছে প্লিজ এনকাৰেজ us by leaving a comment below the video, liking the video or sharing it with your fellow aspirants. With that caveat, let us begin today's discussion. First article is about election date that has been announced yesterday evening. There will be 7 phases of Lok Sabha election. ঠিক আছে আৰু এপ্ৰিল 19 পৰা ইলেকশন স্টার্ট হ'ব ইয়াৰ যেটো কাউন্টিং হ'ব জুন 4ত হ'ব ঠিক আছে এইবোৰ বস্তু ইয়াত কোৱা হৈ আছে কিন্তু ইয়াত আমাৰ যেটো ইম্পৰ্টেন্ট ইয়াত আৰ্টিকেল আছে হেতু হল এইটো ইয়াত কি কৈছে প্ৰথমবাৰৰ বাবে এইটো কি হৈছে 85 ইয়াৰ্ছৰ ওপৰত যিবোৰ মানুহ আছে 85 প্লাস অথবা ফিজিক্যালি persons with disability PWD এই সকলোবোৰ মানুহক কি কৰা হ'ব এটা অপচন দিয়া হ'ব they can give their vote from their home কিয়নো they are also an integral part of our democracy সেই কাৰণে আমি এওঁলোকৰ যেটো পাৰ্টিসিপেশন হেতু আমি এনশিওর কৰিব লাগিব সেই কাৰণে ইলেকশন কমিশন অফ ইন্ডিয়া এইটো এটা নতুন প্ৰভিজন ফৰ দা ফাৰ্স্ট টাইম এইটো ইন্ট্ৰোডিউস কৰিছে আৰু ইয়াৰ কাৰণে এটা ফৰ্ম থাকিব ফৰ্ম 12D এইটো ফৰ্ম এই সকলোবোৰ মানুহৰ ঘৰত পঠাই দিয়া হ'ব যেটো 85 প্লাস ইয়ার্স অথবা PWD হয় এওঁলোকৰ ঘৰত পঠাই দিয়া হ'ব এলোকে ফৰ্মটো ফিল আপ কৰিলে এওঁলোকৰ যেটো ইলেকশন আছে এলোকৰ যেটো ভোট প্ৰক্ৰিয়া আছে হেতু ঘৰতে হ'ব এটো ইম্পৰ্টেন্ট আছিল আমি এখানে জানিব লাগিব নেক্সট আৰ্টিকেল হল সুপ্ৰিম কোৰ্ট বেঞ্চ ফৰ নৰ্থ ইষ্টাৰ্ণ ৰিজন এটো কোৱাৰ আগতে অকনমান মই ক'ব খুজিছো যে আমাৰ সুপ্ৰিম কোৰ্টটো কত আছে সুপ্ৰিম কোৰ্ট যেটো হেতু দিল্লীত আছে কিন্তু আমি যদি ইন্ডিয়াৰ ম্যাপটো চাও ঠিক আছে আমি যদি ইন্ডিয়াৰ ম্যাপটো চাও something like this okay then yat hall Delhi somewhere around this place is Delhi yat যদি আমাৰ সুপ্ৰিম কোৰ্টটো আছে যিবোৰ মানুহে কন্যাকুমাৰী থাকে যিবোৰ মানুহে অৰুণাচল প্ৰদেশত থাকে ঠিক আছে অথবা যিবোৰ মানুহে আমাৰ এই ত্ৰিপুৰা থাকে এই সকলোবোৰ মানুহ এই ফালৰ পৰা যিবোৰ মানুহে ব্যাকওয়ার্ড কমিউনিটিৰ মানুহ আছে তেওঁলোকে দিল্লীত যায় সুপ্ৰিম কোৰ্টৰ ওচৰত যায় হেন যে কেছটো মানে ডিফেন্ড কৰিব হিমানখিনি সামৰ্থ্যটো নাই অথবা তেওঁলোকৰ হিমানখিনি কি নাই মানে উইলিংনেসও না থাকে তো এটো আমাৰ কি হল এটো জিওগ্ৰাফিক্যাল লিমিটেশন হিচাপে আমাৰ কাৰণে এটা চ্যালেঞ্জ হৈ আছে বহুত সংখ্যক পপুলেশনৰ কাৰণে এটো এটা চ্যালেঞ্জ তো সেই কাৰণে 2004 all Assam lawyers association যেটো আছে তেওঁলোকৰ এটা ডেলিগেশন গৈছিল ইউনিয়ন ল মিনিষ্টাৰৰ ওচৰত আৰু তেওঁলোকে কৈছে যে যেটো সুপ্ৰিম কোৰ্ট আছে সুপ্ৰিম কোৰ্টৰ এটা যেটো মানে ৰিজনাল বেঞ্চ হ'ব লাগে হেতু গুৱাহাটীত হ'ব লাগে ঠিক আছে গুৱাহাটীত হ'ব লাগে আৰু এইটো বিষয়ে এই আৰ্টিকেলটো ইয়াত দিয়া হৈছে যে মানে যদি জাস্টিস যদি আমি এক্সেসি কৰিব নোৱাৰো ঠিক আছে আমাৰ যেটো ন্যায়ৰ কথা আমি যেতিয়া কওঁ ঠিক আছে যদি ন্যায় আমি এক্সেসি কৰিব নোৱাৰো তেন্তে হেতু ন্যায়ৰ কি লাভ হল আৰু যেটো আমাৰ ৰিচ পিপল আছে যিবোৰ মানে ধনী ঘৰৰ মানুহ আছে ঠিক আছে তেওঁলোকেতো মানে যদি নহও কিয় they can access they can like take out the benefit of judicial system কিন্তু যিবোৰ মানুহ দুখীয়া মানুহ কথাটো আমি ভাবিব লাগিব আৰু দুখীয়া মানুহ যদি আমাৰ সুপ্ৰিম কোৰ্টলৈ যাব নোৱাৰে তেন্তে ইট ইজ আ চ্যালেঞ্জ এটো আমাৰ যেটো জাস্টিস সিস্টেম আছে হেতু এটা চ্যালেঞ্জ আছে সেই কাৰণে এটো ডিমান্ড কৰা হৈছিল যে গুৱাহাটীত আমাৰ এটা ৰিজনাল বেঞ্চ থাকিব লাগে বা এটো সার্কিট কোর্ট থাকিব লাগে ঠিক আছে আমি যদি আসাম হাইকোৰ্টৰ কথা কওঁ এটো সৰ্বপ্ৰথমে যেটো আমাৰ ফাৰ্স্ট চিফ জাস্টিস অফ ইন্ডিয়া হৰিলাল কানিয়াজি তেওঁ এটো ইনগ্ৰেট কৰিছিল তেতিয়া আমাৰ যেটো এডভোকেট জেনাৰেল আছিল তেতিয়া আছিল আমাৰ ফৰ্মাৰ প্ৰেসিডেন্ট অফ ইন্ডিয়া ফখৰুদ্দিন আলী আহমেদ সাহেব আৰু আমাৰ যেটো ফাৰ্স্ট যেটো মানে চিফ জাস্টিস আছিল আসাম হাইকোৰ্টৰ তেওঁ আছিল স্যাৰ RF লজ আৰু ফার্স্ট যেটো আমাৰ ইন্ডিপেন্ডেন্ট ইন্ডিয়াৰ যেটো আসাম হাইকোৰ্টৰ প্ৰথম যেটো মানে চিফ জাস্টিস আছিল তেওঁ আছিল কোন হালিৰাম ডেকা ওকে
আৰু এইটো যেটো নাম আছে আসাম হাইকোৰ্ট এটো চেঞ্জ কৰি হেনে গুৱাহাটী হাইকোৰ্ট কৰা হৈছিল থ্ৰু দি নৰ্থ ইষ্টাৰ্ণ এৰিয়াছ ৰিঅৰ্গানাইজেশ্যন এক্ট অফ 1971 এইটো এক্টৰ সহায়ত আসাম হাইকোৰ্টৰ নামটো গুৱাহাটী হাইকোৰ্ট কৰি দিয়া হৈছে এটো অকনমান ইনফৰমেশন আমি জানিব লাগিব ইয়াৰ উপৰি যেটো আমাৰ গুৱাহাটী হাইকোৰ্ট আছে ইয়াৰ আউটলাইন বেঞ্চেছ কত আছে কোহিমাত আছে নাহৰলগুনত আছে অৰুণাচল প্ৰদেশ আৰু আইজলত আছে ঠিক আছে তো আমি কি কৰিব চেষ্টা কৰিছো যদি গুৱাহাটী হাইকোৰ্টৰ কথা যদি আমি কওঁ গুৱাহাটী হাইকোৰ্টৰ থ্ৰুদি যেটো জাস্টিস আছে আমি সেই সকলোবোৰ এৰিয়াত আমি এক্সপান্ড কৰিব খুজিছো যত কি আছে তোমাৰ মানে জিওগ্ৰাফিক্যাল চ্যালেঞ্জেস আছে যৰ পৰা মানুহে বাহিৰলৈ আহিব নোৱাৰে যত মানে ইকোনমিক ফ্লাৰিশিংৰ কথা যদি কওঁ মানে আৰ্থিক দিকে ইমান মানে প্ৰবল নহয় সেই সকলোবোৰ মানুহৰ কথা আমি ভাবিব লাগিব ঠিক আছে সো ইয়াৰ উপৰি justice at the door of the poor যেটো মানে দুখিয়া মানুহৰ দৰৱাজা লৈকে আমি যেটো মানে ন্যায় আছে আমি হেতু কি কৰিব লাগিব ডেলিভাৰি কৰিব লাগিব এইটো মানে স্লোগান দি হেনা আমাৰ নৰ্থ ইষ্ট বহুত লয়াৰ এসোসিয়েশনে এইটো বস্তু বহুত লম্বা সময় ধৰি এটো ডিমান্ড কৰি আছে নট লেস দেন লাইক এট লিষ্ট 20 ইয়ার্স হৈ গল এই ডিমান্ডৰ কথা ঠিক আছে সুপ্ৰিম কোৰ্ট ইন দিল্লী is too far away from poor people of the northeastern region especially if you talk about Chamarkuchi, Bilpar, Junheboto, Lunglei, Imphal, Dharmapur, Pasighat, Gogamukh এই সকলোবোৰ বহুত ব্যাকওয়ার্ড এৰিয়া হয় আৰু এই সকলোবোৰ এৰিয়াৰ পৰা দিল্লীলৈ যোৱাটো বহুত ডাঙৰ কথা আৰু বহুত মানুহে কি কৰে যেতিয়া কেছ হাৰি যায় when they lose their case তেওঁলোকে আৰু দিল্লীলৈ যোৱা কথাটো নাভাবে তেওঁলোকে they just give up so এই বস্তুটো হ'ব পাৰে যে many a time যিবোৰ মানুহে মানে জাস্টিস পাব লাগিছিল তেওঁলোকে মানে ফাইনাল appeal to high court পৰা কিবা verdict আহিলে তেওঁলোকে হে appeal to supreme court লৈ না যায় only because of this geographical limitation at present each northeastern state has to incur an expenditure of rupees 1 crore or more while appealing against or defending a case in the supreme court in Delhi supreme court jodi kuno eta northeastern state jodi eta case fight kore at least 1 crore rupees mane ki hoy expenditure hoy why only because of this distance okay so this issue was raised in the parliament by the then Rajya Sabha member Kumar Deepak Das ঠিক আছে ইয়াৰ উপৰি আমি কি দেখা পাও যেটো যদি আমি ইন্টাৰনেশনাল স্ট্যান্ডাৰ্ডৰ কথা কওঁ 1 crore পপুলেশনত কিমান মানে কিমানজন জাস্টিস থাকিব লাগে ইউএসএত কিমান আছে 107 আছে কানাডাত 1 crore পপুলেশনৰ এগেইনষ্টত 50.9 জাজেস আছে ঠিক আছে ইংল্যান্ডত 1 crore পপুলেশনৰ এগেইনষ্টত কিমান আছে ইংল্যান্ডত 50.9 আৰু কানাডাত 75.2 আৰু ইন্ডিয়াত যদি আমি কথা পাতো এইটো নাম্বার বহুতেই কম তো আমাৰ এটো যেটো মানে ইয়াৰ এটা কাৰণ হল যে this resulted in pendency of cases okay কেছৰ যেটো মানে পেন্ডেন্সি আছে হেতু বহুত বাঢ়ি গল তো এনেকুৱা ক্ষেত্ৰত আমি কি কৰিব লাগে জাস্টিস যদি আমি ডেলিভাৰ কৰিব লাগে আমাৰ জাজৰ যেটো মানে নাম্বার আছে হেতু আমি বৃদ্ধি কৰিব লাগে গোটেই ইন্ডিয়াত আমি যদি কথা পাতো 21598 জাজেস আছে মানে হায়াৰ লোৱাৰ মিডল সকলোবোৰ জুডিশিয়াৰি মিলি হেনা 20502 21000 ভিতৰত মানে 21500 ভিতৰত 20000 মানে বা 25000 যিমান জাজেস আছে তেওঁলোকে লোৱাৰ কোৰ্টৰ হয় তো এনেকুৱা ক্ষেত্ৰত আমি কি কৰিব লাগিব যে যিবোৰ জিওগ্ৰাফিক্যালি চ্যালেঞ্জড এৰিয়া আছে তাত আমি জাস্টিস টু এনশিওর কৰিব লাগিব এই সকলোবোৰ বস্তু ইয়াত মানে ডিসকাস কৰা হৈছে স্লিপ ডে আমি এতিয়া পুৰা ডিজিটাল মানে যেটো ৰেভলিউশন আমি দেখা পাই আছো আমাৰ আশেপাশে ঠিক আছে না ডিজিটাল ৰেভলিউশন দেখা পাই আছো আমি সদায় আমি মোবাইলত লিপ্ত হৈ আছো ঠিক আছে ৰিলস হক বা ইউটিউব শর্টস হক তো এই সকলোবোৰ বস্তু আমি কি কৰিছে আমাৰ যেটো মানে স্লিপিং প্যাটাৰ্ন আছে স্লিপিং প্যাটাৰ্নটো বহুত vigorously affect কৰিছে ঠিক আছে স্লিপিং প্যাটাৰ্নটো আমাৰ affect কৰিছে তো আৰু আমাৰ এংজাইটি বাঢ়ি গল ঠিক আছে যদি ইনষ্টাগ্ৰাম তুমি খোলাতে তাত কি দেখাবা মানুহে পুৰা একদম মানে লেভিশ লাইফ জিয়াই আছে সকলোবোৰ কি কৰে ইনষ্টাগ্ৰামত খালি ভাল ভাল পোষ্টবোৰ আপলোড কৰে যিবোৰ মানুহে এই সকলোবোৰ এক্টিভিটি কৰিব পৰা নাই তেওঁলোকৰ এনেকুৱা লাগে যে আমি জিন্দগীত কি কৰি আছো একোৱে কৰা নাই our life is meaningless that gives us a sense of inferiority complex তো এই সকলোবোৰ বস্তু কি কৰিছে মানুহৰ যেটো স্ট্ৰেস ফ্যাক্টৰ আছে বহুত ইনক্রিজ কৰি দিছে এই কাৰণে মানুহৰ যেটো স্লিপিং প্যাটাৰ্ন আছে হেতু মানে
বহুত আফেক্ট হৈ গৈছে সেইকাৰণে ৱৰ্ল্ড স্লিপ ডে মানে সেলিব্ৰেট কৰা হয় এটো কেতিয়া সেলিব্ৰেট কৰা হয় এটো লাইক গ্লোবাল অ্যাৱাৰনেছৰ কাৰণে হয় celebrated on the Friday before spring vernal equinox মোক এইটো ডেট ক'ব লাগিব যে spring vernal equinox কোনটো ডেটত হয় হেতু ক'ব লাগিব হেতু ডেটৰ আগত যেটো মানে হেতু ডেট পুৱাৰ আগতে যেটো ফ্ৰাইডে আছে তাতে এইটো মানে স্লিপিং ডেটো সেলিব্ৰেট কৰা হয় ইয়াৰ যদি আমি 2023 ৰ কথা পাতো 2023 ৰ থিম কি আছিল স্লিপ ইকুইটি ফৰ গ্লোবাল হেলথ আমি যদি স্লিপিং প্যাটাৰ্নটো ভাল না থাকে আমাৰ ওবেসিটি বাঢ়িব পাৰে আমাৰ স্ট্ৰেছ বাঢ়ি যাব আমাৰ সুগাৰ লেভেলৰ মানে ডায়াবেটিছৰ ইস্যু হ'ব পাৰে হাৰ্ট ডিজিজ হ'ব পাৰে ষ্ট্ৰোক হ'ব পাৰে এই সকলোবোৰ ইস্যু স্লিপিং প্যাটাৰ্নৰ লগত জড়িত হৈ আছে যদি ভাল স্লিপ নাই তেন্তে হে মানুহজন মানে ভাল দৰে থাকিব পাৰে তাৰ বহুত এটা ডাঙৰ মানে প্ৰশ্ন হৈ যায় ঠিক আছে so it is essential for memory consolidation learning problem solving decision making and emotional regulation হে কাৰণে আমাৰ স্লিপৰ যেটো আমি মানে নেগলিজেন্স আছে হেতু আমি এড্ৰেছ কৰিব লাগিব আৰু স্লিপ প্যাটাৰ্নটো আমি ভাল কৰিব লাগিব G7 কান্ট্ৰিজৰ এটা মিটিং চলি আছিল ঠিক আছে ইন্ডাষ্ট্ৰিয়াল যেটো মিনিষ্টাৰ ইন্ডাষ্ট্ৰি মিনিষ্টাৰ্স তেওঁলোকৰ মিটিং চলি আছিল ইটালীত ঠিক আছে তো এওঁলোকে কি কৈছে যে we need to achieve sustainable development through artificial intelligence কিন্তু আমাৰ কি এটা দৰকাৰ আছে it needs to be implemented in a balanced and safe way আমি artificial intelligence যদি আমি implement কৰি আছো ইউটিলাইজ কৰি আছো হেতু আমাৰ কি কৰিব লাগিব তো আৰ্টিফিশিয়াল ইন্টেলিজেন্স কি হয় যেতিয়া আমি ইউটিলাইজ কৰো যদি আমি সেফটি নেটস টু আমি যদি ইউটিলাইজ নকৰো তেন্তে ইট ক্যান হ্যাভ নেগেটিভ ৰিপাৰকাশন উইথ ৰেসপেক্ট টু আওয়ার প্ৰাইভেসি ইউ নো অল দোজ থিংস আর দেয়ার প্ৰাইভেসি কনসার্ন হ'ব পাৰে পার্সোনাল ডেটা প্ৰটেকশন ইস্যু হ'ব পাৰে ঠিক আছে সিকিউৰিটি এন্ড সেফটি ইস্যু আহিব পাৰে সো উই নিড টু ইউটিলাইজ আৰ্টিফিশিয়াল ইন্টেলিজেন্স বাট দ্যাট হ্যাজ টু বি এ ডিগ্ৰী অফ ইউ নো কি হ'ব লাগিব দেয়ার শুড বি এ ডিগ্ৰী অফ safety and security আমি আমাৰ যেটো মানে প্ৰাইভেসি আছে হেতু আমি কম্প্ৰমাইজ কৰিব নোৱাৰে হেই সকলোবোৰ বস্তু ইয়াত কোৱা হৈছে নেক্সট আৰ্টিকেলত কি কৈছে মালদ্বীপৰ যেটো প্ৰেসিডেন্ট আছে মোহাম্মদ মুইজু তেওঁ যেতিয়া প্ৰেসিডেন্ট হল হোৱাৰ লগে লগে তেওঁ কি কৰিছে যেটো আমাৰ ইন্ডিয়ান ট্ৰুপস আছিল ঠিক আছে ইন্ডিয়ান পাৰ্সোনেল যিবোৰ মানে মালদ্বীপছত আছিল তেওঁলোকক কি কৈছে দে শুড উইথড্ৰ ঠিক আছে উইথড্ৰ কিয়নো মোহাম্মদ মুইজুৰ কথা যদি কওঁ হি ইজ এ pro China person ঠিক আছে pro China হলতে pro India হ'ব নোৱাৰে one person cannot be two at the same time তো he is a pro China person আৰু এওঁৰ কি কৰিছে ইণ্ডিয়াৰ এগেইনষ্টত তেওঁ কেম্পেইনিং কৰি আছে আৰু ৰিসেন্টলি যদি তুমি চোৱা যেটো আমাৰ ইএসএলে তোমাৰ লক্ষদ্বীপ আৰু মালদ্বীপৰ যেটো কন্ট্ৰোভাৰ্সি হেতু তুমি চাইছা তো ইয়াত যিবোৰ আমাৰ ইণ্ডিয়ান মিলিটাৰী পাৰ্সোনেল আছে তেওঁলোকে তাৰ পৰা আহি গল মালদ্বীপৰ পৰা আহিল তেতিয়া মুইজুৱে কি কৈছে যে আমাৰ একো প্ৰবলেম নাই আমাৰ নিজৰ কান্ট্ৰিৰ যেটো মানে সেফটি সিকিউৰিটি আছে হেতু এনশিওর কৰাৰ কাৰণে আমি বেলেগ কান্ট্ৰিৰ কথা ভাবিব নোৱাৰো বা ভাবিব নালাগে তো এটু এটা ইয়াত আছে হি rose to power last year on an anti India stance তেওঁ যেতিয়া মানে পলিটিক্যাল পাৱাৰ গেইন কৰিলে তেওঁৰ মেইন মোটিভ কি আছিল এন্টি ইন্ডিয়া যেটো মানে স্লোগান আছিল ঠিক আছে and within hours of taking oath demanded Indian to remove its personnel from the strategically located archipelago of the Indian Ocean ঠিক আছে তো এটো আমি চালু নেক্সট আৰ্টিকেল হল যে যদি আমি কথা পাতো India's first oil palm processing unit commence operations in Arunachal Pradesh ঠিক আছে সো এটো আৰ্টিকেল আমি ইয়াত ডিসকাস কৰিম কিন্তু ইয়াৰ আগত আমি কি এটা স্কিম আছে ঠিক আছে সেই স্কিমটো আমি অকমান ডিসকাস কৰিম কি স্কিম হল এটো ন্যাশনাল মিশন অন এডিবল অয়েল অর অয়েল পাম ঠিক আছে তো এটো স্কিম কি হয় অকমান ডিসকাস কৰিম It is a centrally sponsored scheme. Centrally sponsored মানে 100% যেটো মানে ফান্ডিং আছে সেন্ট্রাল গভর্নমেন্টে নিদিয়ে কিমান পার্সেন্ট দিব যদি আমি ডাঙৰ ষ্টেটৰ কথা কওঁ তাত 60% সেন্ট্রাল গভর্নমেন্ট আৰু 40% ষ্টেট গভর্নমেন্ট দিয়ে ঠিক আছে আৰু যদি আমি হিলি ষ্টেটছৰ কথা পাতো বা নৰ্থ ইষ্টাৰ্ণ ষ্টেটছৰ কথা পাতো তাত 90% সেন্ট্রাল গভর্নমেন্ট আৰু 10% ষ্টেট গভর্নমেন্টে দিয়ে ঠিক আছে তো এটুক আমি সেন্ট্রালি স্পন্সৰ্ড বুলি কওঁ আৰু যদি সেন্ট্রাল সেক্টৰ স্কিম বুলি কওঁ ঠিক আছে তাত 100% পইচা কোনে দিব ইউনিয়ন গভর্নমেন্টে দিব তো এটু এটা সেন্ট্রালি স্পন্সৰ্ড স্কিম হয় প্ৰথম কথা it will involve raising the area under oil palm cultivation to 10 lakh hectares তো আমি যেটো
2025-26 আহালৈকে আমাৰ যেটো অইল পাম কাল্টিভেশ্যন আছে হেতু আমি এৰিয়া কিমান ইনক্ৰিজ কৰিব লাগে ইট শুড বি ইনক্ৰিজড বাই 10 লাখ হেক্টেয়াৰ্স বাই 2025-26 আৰু 2029-30 আহোতে হতে এটো 16.7 লাখ হেক্টেয়াৰ হ'ব লাগিব কিয়নো অইল পাম যেটো আছে পাম অইল এটো আমি কি কৰো বাহিৰৰ কান্ট্ৰিৰ পৰা মানে ইম্পোর্ট কৰো we are 100% মানে importing from outside but we have to be self reliant আমি যদি 100% যদি বস্তুৰ কাৰণে যদি বেলেগৰ ওপৰত নিৰ্ভৰ কৰো কেতিয়াবা যেটো আপতকালীন স্থিতি আহি যাব তেতিয়া আমাৰ কি হ'ব যেটো আমাৰ সাপ্লাই চেইন যেটো আমাৰ ইনফ্ৰাষ্ট্ৰাকচাৰ আছে হেতু ডিসরাপ্ট হৈ যাব আমাৰ যেটো মানে এসেনশিয়াল কমোডিটিছৰ যেটো আমাৰ জৰুৰত আছে হেতু কি হৈ যাব বহুত মানে কম্প্ৰমাইজ হৈ যাব আৰু যেটো মানে আমাৰ ইনফ্লেশন আছে that will increase okay so oil palm farmers will be provided financial assistance jibur manuhe oil palm cultivation koribo teolokok financial assistance dia hobo sarkarar pora the viability formula is a msp type mechanism and the government will fix at 14.3% of crude palm oil price so eitu jitu incentive hobo it will be something like msp thik ase it will eventually go to up to 15.3% যেটো MSP আছে 14.3 পৰা 15.3% লৈকে দিয়া হ'ব যেটো crude palm oil যেটো price আছে another focus area of the scheme is substantially increase the support of inputs intervention ঠিক আছে special assistance will be given to replant old gardens for their rejuvenation যিবোৰ মানে old garden আছে palm oil হেতু rejuvenate হেতু মানে মানে কি কৰা হয় এটো মানে ৰিগেইন কৰাৰ কাৰণে তাতো সাপোৰ্ট দিয়া হ'ব স্পেশাল ফোকাসৰ কথা যদি কও মানে এটো স্কিমৰ সহায়ত যেটো ন্যাশনাল মিশন অন এডিবল অইল পাম আছে ইয়াৰ স্পেশাল ফোকাস কত আছে নর্থ ইস্টার্ন স্টেটস আন্দামান এন্ড নিকোবর আইল্যান্ড কিয়নো ইয়াত আমি যেটো পাম অইল কাল্টিভেশনৰ কাৰণে যেটো মানে এফেক্টিভ ওয়েদাৰ লাগে হেতু আমি ইয়াত দেখা পাও ঠিক আছে হেতু ওয়েদাৰ ইয়াত আছে টু এট্ৰাক্ট ইন্ডাষ্ট্ৰি টু নর্থ ইস্টার্ন স্টেট এন্ড আন্দামান ৰিজনস প্ৰভিজনস অফ rupees 5 crore to 5 metric ton per hectare with pro rata increase for higher capacity will be given jibur industry yat ahibo teolokku eta special package dia hobo objective ki hoy ami jitu mane self reliant hobo lagbo jodi ami jitu palm oil kotha ko to raise the domestic production of palm oil to 3 times to 11 lakh metric ton by 2025-26 যেটো আমাৰ ডোমেস্টিক অইল প্ৰডাকশন আছে পাম অইলৰ হেতু আমি প্ৰডাকশন টু বাঢ়া মানে বহুত ইনক্ৰিজ কৰিবলৈ তো এইটো স্কিমৰ আন্ডাৰত যেটো ফাৰ্স্ট যেটো মানে আছে তোমাৰ প্ৰসেসিং ইউনিট আছে হেতু অৰুণাচলত মানে ইনগ্ৰেট কৰা হৈছে এ মাইলস্টোন ফৰ ইণ্ডিয়াছ এগ্ৰিকালচাৰাল সেক্টৰ দ্য কান্ট্ৰিজ ফাৰ্স্ট ইন্টিগ্ৰেটেড অইল পাম প্ৰসেসিং ইউনিট by 3F Oil Palm, one of India's largest oil palm development companies, started its commercial operation. So, etu yar jitu commercial operation ase hetu start hoy gol. So, it is a big development. It is the first in the country, and it is in Arunachal Pradesh, and it is situated in Roing. Kot ase tu Lower Dibang Valley district jitu ase Arunachal Pradesh tate ase. Thik ase? Aru etu NMEOOP hetu jeto scheme ase tar underot hoy it marks the first oil palm factory in Arunachal Pradesh and India's first oil palm factory under NMEOOP okay aru etu ki kora hoise Biksit Bharat Biksit Northeast programৰ আন্ডাৰত এটো লঞ্চ কৰা হৈছে এই সকলোবোৰ বস্তু আমি জানিব লাগিব ঠিক আছে মুভিং টু দ্য নেক্সট আৰ্টিকেল bid to promote cultivation of exotic crops in Himalayan region exotic crops কি হয় it is a non native plant that is introduced into an area মানে suppose যদি আমি অসমৰ কথা পাতো ঠিক আছে অসমৰ কথা যদি পাতো অসমত যেটো মানে প্লান্ট নাই For example, eta plant ami kot pao West Bengal pao. Hetu plant jodi ami Assam introduce karu, tak ami ki boli kom exotic variety of plant boli kom. Hebur exotic jetu plant aset hetu hebur cultivation kot koribo lage Himalayan regionot koribo lage. Tar karone kisuman organization e kam kori ase. Thik ase? Hebur organization kun ase? World Cooperation Economic Forum. ঠিক আছে ইয়াৰ উপৰি NCUI the National Cooperative Union of India the ICAR Central Institute of Temperate Horticulture Confederation of NGOs of Rural India ঠিক আছে Shere Kashmir University of Agricultural Science এই সকলোবোৰ ইনষ্টিটিউটে মেলি হেনা যেটো আমাৰ হিলি এৰিয়াস আছে হিমালয়ান ৰিজন আৰু নৰ্থ ইষ্টাৰ্ণ ষ্টেটস যিবোৰ আছে তাতে কি কৰা হ'ব যেটো এক্সোটিক ভ্যাৰাইটি অফ ক্ৰপস আছে তাৰ কাল্টিভেশন টু ইনক্ৰিজ কৰা হ'ব you can see the states which are going to be affected or benefited from this particular program okay
So next article hol round 14 of India UK FTA talks. India UK FTA যেটো free trade agreement or যেটো মানে conversation আছে যেটো talks আছে হেতু বহুত দীঘলীয়া সময় ধৰি চলি আছে আৰু I remember when I was in my UG third year তেতিয়া মই মোৰ যিজন শিক্ষয়িত্ৰী আছিল তেওঁক মই সুধিছিলোঁ যে মেম যদি আমাৰ ইউনাইটেড নেশ্যনে যদি কোনো ৱাৰ ষ্টপ কৰিব নোৱাৰে যিবোৰ সিভিল ৱাৰ হৈ আছে যেটো মানে ইয়েমেনত হৈ আছে বা আফগানিস্তানত তেতিয়া পৰিস্থিতি বেয়া আছিল বা আমি যদি সিৰিয়াৰ কথা পাতো এতিয়া গাজা হৈ আছে এই সকলোবোৰ বস্তু ইউনাইটেড নেশ্যনে কন্ট্ৰোল কৰিব পৰা নাই কিয়নো দেন হোৱাট ইজ দ্য ৰিলেভেন্স অফ ইউনাইটেড নেশ্যন তেন্তে ইউনাইটেড নেশ্যন আমি ভংগ কৰি দিব লাগে এনেকুৱা মই বহুত মানে এটা ৰেডিকেল কোৱেশ্চন সুধিলোঁ মোৰ টিচাৰজনীয়ে তেওঁ ৰিপ্লাই কৰিছে যে হোৱাট ডু ইউ থিংক ইণ্টাৰনেশ্যনেল লেভেলত কোনো এটা কোঅপাৰেশ্যন বনোৱাটো কি বহুত ইজি নেকি কোঅপাৰেশ্যন বনোৱাটো বহুত দীঘলীয়া কাম হয় ঠিক আছে এটা ইনষ্টিটিউট এটা অৰ্গেনাইজেশ্যন এষ্টাব্লিছ কৰাৰ কাৰণে মানে দশক মানে লাগে like you know decades it takes decades to establish some institutes so how can you rule out the possibility of having a good outcome of this particular institute so just like that free trade agreements these also take years it takes years to materialize to যেটো free trade agreement আছে UK আৰু ইণ্ডিয়াৰ ভিতৰত হেতু মানে বহুত দীঘলীয়া সময় ধৰি ইয়াৰ কনভাৰসেশন টু নেগোসিয়েশন টু চলি আছে ইট ওয়াজ দ্য 14th ৰাউণ্ড ঠিক আছে 14th ৰাউণ্ডৰ ডিসকাশন চলি আছিল আৰু ইয়াত আমি কি দেখা পালো যেটো মানে ফাইনাল যেটো এগ্ৰিমেন্ট হ'ব লাগিছিল হেতু নহলে কিয়নো ইয়াত ইলেকশন আহি গল এতিয়া যেটো মানে এনেকুৱা নহয় যে ইয়াত কোনো পজিটিভ আউটকাম আহা নাই পজিটিভ আউটকাম আছে বাট ফাইনাল আউটকাম আহা নাই তো এই ফাইনাল আউটকামটো কেতিয়া আহিব আফটাৰ দি ইলেকশন এটো ইয়াত আমি জানিব লাগিব ঠিক আছে সো according to UK officials familiar with the discussions a lot of progress has been made ঠিক আছে এওঁলোকে কৈছে আৰু ইয়াত আমি যদি দেখা পাও UK wants India to significantly reduce tariffs যেটো UK পৰা যিবোৰ বস্তু ইন্ডিয়াত আহে তাৰ ওপৰত যেটো ট্যাৰিফস আছে ঠিক আছে ট্যাৰিফ মানে যেটো ট্যাক্স আছে হেতু কি কৰিবলে ইন্ডিয়ান গভৰ্নমেন্টে ৰিডিউস কৰিব লাগে হেতু ৰিডিউস কৰিব লাগে এটো UK গভৰ্নমেন্টৰ এটো ডিমান্ড হয় ঠিক আছে UK গভৰ্নমেন্ট ইজ ডিমান্ডিং দিস আৰু যদি ইন্ডিয়ান গভৰ্নমেন্টৰ কথা কও তেওঁলোকে দে আর কনসার্নড অ্যাবাউট দ্য ফেয়ারনেস অফ দ্য রুলস অ্যাপ্লাইড টু ইন্ডিয়ান ওয়ার্কার্স টেম্পোরারি ট্রান্সফার টু দ্য UK যিবোৰ আমাৰ ইন্ডিয়ান ওয়ার্কার্স আছে তেওঁলোকৰ লগত কেনেকুৱা রুল এপ্লিকেবল হৈ আছে তেওঁলোকক কেনেকৈ ট্ৰিটমেন্ট কৰা হৈছে এই সকলোবোৰ বস্তু লৈ হানে ইন্ডিয়া ইজ concerned along with business visas okay then despite not being eligible for UK pension for social security benefits এই সকলোবোৰ বস্তু ইন্ডিয়ান যিবোৰ মানে সৰকাৰ আছে তেওঁলোকে ডিমান্ড কৰি আছে next article a warming islands mice are breeding out of control and eating seabirds এটো আমি মেৰিয়ন যেটো আইল্যান্ড আছে ঠিক আছে it is off the coast of South Africa to দক্ষিণত হয় so it is located off the coast of South Africa Marion Island ইয়াত কি হৈছে accidentally আমি কি দেখা পাইছো mice ঠিক আছে mice বা যেটো rat আছে হেতু ইন্ট্ৰোডিউস কৰা হৈছিল somewhere around 1800 ঠিক আছে এতিয়া এই miceৰ পপুলেশনটো বহুত ইনক্ৰিজ হৈ আছে তাৰ যিবোৰ মানে নেটিভ স্পিচিছ আছে তাৰ কাৰণে ডেঞ্জাৰ হৈ আছে আৰু এই miceবোৰ কি কৰিব লাগে এলিমিনেট কৰিব লাগে causing major harm in special nature reserve with technique unique biodiversity okay so now conservationists jibur ase teolok ki koise ei mice population to pura eliminate koribole that is what it has been discussed here next all 1 in 3 kids in Gaza acutely malnourished Gaza jitu mane jitu poristiti hoy ase tat bahutoi bia ঠিক আছে like around 33% jibur mane children ase he hokulubur children acutely malnourished hoy ase teolokor jitu mane jitu basic needs ase hebur mane fulfill hua nai yat jitu Israeler uporot jitu attack hoisile 7th October ঠিক আছে hetu attackor revenge lo karone eloke ki korise tar pora revenge attack start korise aru tat কিমান মানুহ মৰিলে ইয়াৰ মানে মানে যেটো মানে actual data আমি নাজানো but more than 25,000 people have already been killed most of them are children so Israel is like doing I don't know whatever it is my political comment koribo nokhoju but this is a very very grim situation and in the words of Mr. Prime Minister Modi if we talk that it is not an era of war we need to know that okay so with that thing I would like to call it a day thank you so much lokpam ako eta notun discussion till then have a good time